আচ্ছা, এটা আমাৰ হাতত স্পেচিফিক ইনপুট আছিল যে গুৱাহাটীত যিখিনি চুৰি বাইক যিখিনি চুৰি হৈছিল সেইখিনি কিছুমান কামৰূপ ডিষ্ট্ৰিক্টৰ ইণ্টেৰিয়ৰ জেগা, যেনেকৈ বকোৰ, চন্তলী, চমৰীয়া, তাৰপিছত বৰুৱাঝাৰ, এনেকুৱা জেগাত সেই বাইকবোৰ মানুহবোৰে কিনি পেলাই ইউজ কৰি আছিল। একৰ্ডিংলি আমি এই যিটো ইনপুট আছিল সেইটো ডেভেলপ কৰি পেলাই যোৱাকালি আমি 9টা জেগাত, 9টা লোকেশ্যনত আমাৰ চাৰ্চ কৰা যায়, আৰু সেই চাৰ্চত আমি 9খন বাইক আমি উদ্ধাৰ কৰোঁ। এই 9খন বাইকৰ কিছুমান এনেকুৱা বাইক আছিল য'ত একেবাৰে নাম্বাৰ প্লেটে নাই, আৰু য'ত ওনাৰে এডমিট কৰিছে যে তেওঁলোকে এই বাইক মেঘালয়ৰ কিছুমান জেগাৰ পৰা ক্ৰয় কৰিছে কম দামত। কিছুমান এনেকুৱা আছে য'ত তেওঁলোকে যিখিনি যাৰ লগত যাৰ পজিশ্যনত পোৱা গ'ল তেওঁলোকক সোধা পোছা কৰা গৈছিল যে বাইকবোৰৰ ওনাৰ কোন বা ডকুমেণ্টছ কি আছে, তেওঁলোকে তাৰে একো সদুত্তৰ দিব নোৱাৰিলে। আৰু কিছুমানত এনেকুৱা আছে য'ত তেওঁলোকে কৈছে যে তেওঁলোকৰ ডকুমেণ্টছ আছে কিন্তু যিখিনি তেওঁলোকেতো আইডাৰ দে ফেইল টু প্ৰডিউচ অৰ যিখিনি প্ৰডিউচ কৰিছে সেইখিনি লিগেলি টেনেবল নহয়। একৰ্ডিংলি আমি এটা কেছ ৰেজিষ্টাৰ কৰি 3জন মানুহক আমি এপ্ৰেহেণ্ড কৰিছোঁ আৰু ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন চলি আছে। এজন হ'ল ছামাদ আলী, এজন হ'ল হাইজান আলী আৰু আন এজন হ'ল আতিকুৰ ৰহমান খান। সেই পাৰ্টটো আমি চাই আছোঁ ক'ত কি ক'ৰ পৰা কেনেকৈ তেওঁলোকে ক্ৰয় কৰিছিল বা ক'ৰ পৰা লৈছিল, এই পাৰ্টটো ইনভেষ্টিগেশ্যনত ওলাই পৰিব। দিজ আৰ বেচিকেলি ৰিচিভাৰ্ছ, আমি যিখিনি পাইছোঁ তেওঁলোকে যিখিনি গোটেইখিনি ভেহিকেলে ছেকেণ্ড হেণ্ড ভেহিকেল হয় আৰু তেওঁলোক চুৰিত ডাইৰেক্টলি জড়িত নহ'লেও দে আৰ ৰিচিভাৰ্ছ, তেওঁলোকে স্কুল সেই পাৰ্টটো চলি আছে, ইনভেষ্টিগেশ্যন চলি আছে। চক্ৰ বুলি ক'ব পাৰে, এইটো ইণ্টেৰিয়ৰত আমি যিখিনি দেখিছোঁ তাতে বহুত তেনেকুৱা বাইক আছে য'ত ইউজ চলি আছে, মানে নাম্বাৰ প্লেট একো নাই। তেওঁলোকে খালী কয় যে আমি খেতিত ব্যৱহাৰ কৰি আছোঁ কিন্তু ক'ৰ পৰা লৈছিল, পইণ্ট অফ অৰিজিন কি, কেতিয়া লৈছিল, কাৰ পৰা লৈছিল, তেওঁলোকে একোৱে প্ৰডিউচ কৰিব পৰা নাই। অভিয়াছলি তাতে নাম্বাৰ প্লেটে নাই মেম, বেছিভাগৰে নাম্বাৰ প্লেট নাই। কম দামত একদম কিছুমান এজ ল' এজ 8,000-10,000 তেনেকুৱাত কিনিছে। তাৰে ভিতৰত পালচাৰ আছে মেম, 2খন পালচাৰ আছে, হিৰ' গ্লেমাৰ এখন, চুজুকি জিক্সাৰ এখন, বাজাজ এক্সিডি এখন, হণ্ডা CB125 এখন, হিৰ' স্প্লেণ্ডাৰ এখন, হিৰ' গ্লেমাৰ এখন আৰু বাজাজ ডিস্কভাৰ 135 এখন। এইবোৰ তেওঁলোকৰ নিজৰ ঘৰৰ পৰাই পজিশ্যনত পোৱা গৈছে। আচ্ছা, এটা আমাৰ হাতত স্পেচিফিক ইনপুট আছিল যে গুৱাহাটীত যিখিনি চুৰি বাইক যিখিনি চুৰি হৈছিল সেইখিনি কিছুমান কামৰূপ ডিষ্ট্ৰিক্টৰ ইণ্টেৰিয়ৰ জেগা, যেনেকৈ বকোৰ, চন্তলী, চমৰীয়া, তাৰপিছত বৰুৱাঝাৰ, এনেকুৱা জেগাত সেই বাইকবোৰ মানুহবোৰে কিনি পেলাই ইউজ কৰি আছিল। একৰ্ডিংলি আমি এই যিটো ইনপুট আছিল সেইটো ডেভেলপ কৰি পেলাই যোৱাকালি আমি 9টা জেগাত, 9টা লোকেশ্যনত আমাৰ চাৰ্চ কৰা যায়, আৰু সেই চাৰ্চত আমি 9খন বাইক আমি উদ্ধাৰ কৰোঁ। এই 9খন বাইকৰ কিছুমান এনেকুৱা বাইক আছিল য'ত একেবাৰে নাম্বাৰ প্লেটে নাই, আৰু